শ্ৰদ্ধেয় শিক্ষক শিক্ষয়িত্ৰীবৃন্দ আপোনালোকক স্বাগতম জনাইছোঁ SRB আসাম টেক ইউটিউব চেনেলত। বন্ধুসকল, আজি ৰাতিপুৱাই NIOS অফিচিয়েল ৱেবছাইটৰ যোগেদি D.El.Ed কৰি থকা সমূহ শিক্ষক শিক্ষয়িত্ৰীলৈ প্ৰভাইড কৰিছে এখন নটিছ। আপোনালোকে যেতিয়া NIOS অফিচিয়েল ৱেবছাইটত লগইন কৰিব, লগইন কৰাৰ পাছত অকণমান ওপৰত স্ক্ৰল কৰিলে ইয়াত প্ৰথমতে এটা ছেকশ্যন দেখিবলৈ পাব, পাব্লিক নটিছ ফৰ D.El.Ed টিচাৰ। এই লিংকটোত ক্লিক কৰিলে এটা PDF ফাইল ডাউনলোড হ'ব। এইখন PDF ফাইলৰ যোগেদি NIOS কিছুমান নিৰ্দেশনা আগবঢ়াইছে আৰু ইয়াত প্ৰথমতে উল্লেখ কৰিছে পাব্লিক নটিছ ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন D.El.Ed এটেনশ্যন টিচাৰ ৰেজিষ্টাৰ্ড আণ্ডাৰ NIOS D.El.Ed প্ৰগ্ৰাম। আৰু ইয়াত প্ৰথমতে উল্লেখ কৰিছে যে NIOS RT Act 2009 অধীনত ODL মোডত আনট্ৰেইন ইন ছাৰ্ভিচ টিচাৰসকলক ট্ৰেইনিং কৰাই আছে 3 অক্টোবৰ 2017 পৰা আৰু শেষ কৰিব মাৰ্চ মাহৰ 2019 মাৰ্চ মাহলৈকে। তাৰপিছত ইয়াত উল্লেখ কৰিছে এ লাৰ্জ নাম্বাৰ অফ আনট্ৰেইন ইন ছাৰ্ভিচ টিচাৰ, বহুতো শিক্ষক শিক্ষয়িত্ৰীয়ে NIOS অধীনত D.El.Ed কৰি আছে আৰু এইসকল শিক্ষক শিক্ষয়িত্ৰীয়ে প্ৰথম বৰ্ষৰ বাবে 4,500 টকা পে' কৰিছে আৰু দ্বিতীয় বৰ্ষৰ বাবে 6,000 টকা পে' কৰিছে। লগতে উল্লেখ কৰিছে যে দ্য কেণ্ডিডেটছ ডু নট হেভ টু পে' এনি মানি ফৰ এটেণ্ডিং দ্য পাৰ্চনেল কণ্টেক্ট প্ৰগ্ৰাম PCP ৱৰ্কশ্বপ এছাইনমেণ্টছ ষ্টাডি মেটেৰিয়েলছ এক্সেট্ৰা। লগতে উল্লেখ কৰিছে যে আপোনালোকে প্ৰথম বৰ্ষৰ বাবে যিহেতু পইচা দিছে, দ্বিতীয় বৰ্ষৰ বাবেও পইচা দিছে, আপোনালোকে এডমিশ্যন ফি দিছে, এক্সাম ফি দিছে, আপোনালোকক পাৰ্চনেল কণ্টেক্ট প্ৰগ্ৰাম PCP ৱৰ্কশ্বপ এছাইনমেণ্ট ষ্টাডি মেটেৰিয়েলছৰ বাবে কোনো ঠাইত পইচা আদায় দিব নালাগে। মই জনামতে ষ্টাডি চেণ্টাৰসমূহত কোঅৰ্ডিনেটৰ 4th গ্ৰেডৰ যিবোৰ কৰ্মচাৰী আছে, কৰ্মচাৰী হতুৱাই বা কোঅৰ্ডিনেটৰে শিক্ষক শিক্ষয়িত্ৰীসকলৰ ওপৰত প্ৰেছাৰাইজ কৰে আৰু সিহঁতৰ পৰা পইচা বিচাৰে যে পইচা নিদিয়াকৈ আপোনালোকে এছাইনমেণ্টসমূহ জমা দিব নোৱাৰিব, পইচা নিদিলে আপোনালোকে মাৰ্কছ কমকৈ পাব। আৰু এইটো প্ৰমাণিত হৈছে যে যিসকল কেণ্ডিডেটে পইচা দিছে সিহঁত কেণ্ডিডেটক মাৰ্কছ বেছিকৈ দিছে, যিহেতু পইচা দিয়া নাই সিহঁতক মাৰ্কছ কমকৈ দিছে। যদি আপোনালোকৰ লগত ছেম এনেকুৱা হৈ আছে যে আপোনালোকৰ পৰা কোঅৰ্ডিনেটৰে বা 4th গ্ৰেড কৰ্মচাৰী হতুৱাই আপোনালোকৰ পৰা পইচা বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আমি চাম ইয়াত NIOS কি নিৰ্দেশনা আগবঢ়াইছে। তাৰপিছত ইয়াত তলত উল্লেখ কৰিছে যে ইফ এনি চেণ্টাৰ কোঅৰ্ডিনেটৰ অৰ এনি আদাৰ টিচাৰ কাউন্সিলাৰ আস্ক ফৰ এনি মানি প্লিজ ডু নট পে এণ্ড কমপ্লেইন দ্য ডিষ্ট্ৰিক্ট অথৰিটিজ এণ্ড অলছ' NIOS অথৰিটিজ। যদি কোনো কোঅৰ্ডিনেটৰে, যদি কোনো থাৰ্ড পাৰ্চন, ফাৰ্ষ্ট পাৰ্চন হওক বা ছেকেণ্ড পাৰ্চনে হওক NIOS অফিচিয়েল ৱেবছাইটৰ বাহিৰত যদি কোনোবাই আপোনালোকৰ পৰা পইচা বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে কি কৰক, ডিষ্ট্ৰিক্ট অথৰিটিৰ ওচৰলৈ যাওক, ডিষ্ট্ৰিক্ট কোঅৰ্ডিনেটৰৰ ওচৰলৈ যাওক, ষ্টেট কোঅৰ্ডিনেটৰৰ ওচৰলৈ যাওক। যোৱাৰ পাছত কোনে আপোনাৰ পৰা পইচা বিচাৰিলে এওঁৰ এগেইনষ্টত আপোনালোকে কমপ্লেইন কৰক। তাৰপিছতহে NIOS সেইজন ব্যক্তিৰ এগেইনষ্টত ক্লেইম কৰিব, সেইজন ব্যক্তিৰ এগেইনষ্টত কঠিন ব্যৱস্থা গ্ৰহণ কৰিব। তাৰপিছত ইয়াত উল্লেখ কৰিছে ন' এক্সট্ৰা মানি একচেপ্ট অন appearing the examination at the rate 2,250 rupees per paper. Each time will have to pay through only by the candidates. No cash transaction should be done for anything to anyone. আপোনালোকক পাৰ ছাবজেক্টৰ কাৰণে 250 টকাকৈ NIOS জমা দিবলৈ গৈছে আৰু আপোনালোকে জমা দিছে। আপোনালোকক এবাৰহে জমা দিব লাগিব পাৰ ছাবজেক্টৰ কাৰণে, ইয়াৰ বাহিৰত আপোনালোকক কোনো ধৰণৰ পইচা জমা দিব নালাগে। আৰু ইয়াত উল্লেখ কৰিছে যে থাৰ্ড পাৰ্টিজ কিছুমান ৱেবছাইট আছে, যিবোৰ ৱেবছাইটৰ লিংক আপোনালোকে কেতিয়াবা পাই থাকে। এইবোৰ ৱেবছাইটত আপোনালোকে কেতিয়াও ক্লিক নকৰিব আৰু তাত ক্লিক কৰাৰ পাছত আপুনি পইচা জমা নিদিব। লগতে আন এটা কথা মই আপোনালোকক জনাব বিচাৰিছোঁ যে কিছুমান ফোন কলছ আহে আৰু কয় যে NIOS অফিচিয়েল ৱেবছাইটৰ পৰা আপোনাক কল কৰিছোঁ, NIOS তৰফৰ পৰা আপোনাক কল কৰিছোঁ, আমি আপোনালোকলৈ বুকছ প্ৰভাইড কৰি আছোঁ। পাৰ বুকছৰ কাৰণে আপোনালোকক 200 বা 300 বা 400 টকা পে' কৰিব লাগিব। তো আপোনাৰ এড্ৰেছটো দিয়ক, আমি আপোনাৰ এড্ৰেছত বুকছবোৰ পঠাই দিম, আপুনি বুকছ ৰিচিভ কৰিব, তাৰপিছতহে পইচা দিব। এনেকুৱা কিছুমান ফেক ফোন কলছ আহে, এইবোৰত আপোনালোকে বিশ্বাস নকৰিব। NIOS ক্লিয়াৰলি কৈ দিছে যে আপোনালোকক কোনো ধৰণৰ বুকছ প্ৰভাইড আমি নকৰোঁ, আপোনালোকে অনলাইনহে পঢ়া শুনা কৰিব পাৰিব। ইয়াত উল্লেখ কৰিছে যে আপোনালোকে ষ্টাডি মেটেৰিয়েলছ আৰু অন্যান্য যিবোৰ আপোনালোকৰ সামগ্ৰীৰ প্ৰয়োজন হয় এইবোৰ আপোনালোকে www.niosdled.nios.ac.in লগইন কৰি লৈ ল'ব পাৰিব, নাইবা www.nios.ac.in অনলিত আপোনালোকে ক্লিক কৰি লৈ ল'ব পাৰিব। তো বন্ধুসকল, এইখিনি আছিল আজিৰ আমাৰ এইটো ভিডিঅ'ৰ আপডেট। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকৰ কিবা হটপষ্ট কৰিবলগীয়া থাকে তেতিয়াহ'লে প্লিজ মোক কমেণ্ট কৰি জনাব, মই আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ যথাযথ চেষ্টা কৰিম। বন্ধুসকল, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰি ইয়াতে বিদায় লৈছোঁ। আন এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে বাই বাই, টেক কেয়াৰ, গুড ডে, জয় অসম।